কৈলাশপুৰৰ নাম হুলুঙতো উদযাপন কৰিলে মেডাম মেফি ৰাজ্যৰ অন্যান্য প্ৰান্তৰ সমান্তৰালকৈ অৰুণাচল হীমামূৰীয়া কৈলাশপুৰৰ নাম হুলুং প্ৰাথমিক বিদ্যালয় প্ৰাংগণত নাম হুলুং টাই আহোম সমাজৰ উদ্যোগত স্থানীয় ৰাইজৰ সহযোগত ত্ৰিছ আৰু একত্ৰিছ জানুৱাৰীত দুদিনীয়া কাৰ্যসূচীৰে ৰাজহুৱাভাৱে উদযাপন কৰে মেডাম মেফি আৰু কাৰ্যসূচীৰ মতে পোৱা আয়োজক সমিতিৰ মহেন্দ্ৰ গগৈ পতাকা উত্তোলন কৰাৰ পাছতে মৈদাম তৰ্পণ কৰে অৰুণাচল নামছে সমাচক মানচাও কুলেন্দ্ৰ খুনচাওৱে দুপৰীয়া নাম হুলুং গাঁওৰক্ষী বাহিনীৰ সভাপতি চাও নৰেন্দ্ৰ গগৈ চাওলুং চুকাফাৰ প্রতিচ্ছবিধ মাল্যাপন কৰাৰ পাছতেই এফালে টাই আহোমৰ উপৰিপুৰুষৰ বানফী কাৰ্যসূচী আৰু আনফালে কেইবাটাও শাখাত গঁৰালত হাঁহ ধৰা কলগছত উঠা চকী খেল আদি থলুৱা খেল প্ৰতিযোগিতাৰ আয়োজন কৰাৰ উপৰিও স্থানীয় শিল্পীসকলে টাই আহোমৰ বিভিন্ন সাংস্কৃতিক গীত নৃত্য পৰিৱেশন কৰে

উদযাপন সমিতিয়ে মেডাম মেফিৰ উদযাপনৰ প্ৰথম দিনা দিনৰ ভাগত কেইবাটাও কাৰ্যসূচীৰ পাছতেই সন্ধিয়ালৈ এশ এগছি বন্তিয়ে ফুৰাংলুং অনুষ্ঠান অনুষ্ঠিত কৰে টাইসকলৰ ইতিহাস প্ৰায় সভ্যতাটো পাঁচ হাজাৰ বছৰৰ পুৰণি চীনৰ চুংখোৱা চুংখ উপত্যকাতে সেই সময়তেই আমাৰ টাইসকলৰ যিটো বংশলতা উপৰিপুৰুষৰ পৰা পুৰুষৰ লগত লগ লগোৱা এটা যিটো ব্যৱস্থা ধৰ্মীয় পৰম্পৰাই আৰু তাৰ পৰাই প্ৰচলিত হৈ হৈ বৰ্তমানলৈকে পৰম্পৰাটো আহি আহি যেতিয়া চাউলুং চুকাফাই অসমলৈ আহিছিল পাটকাই পৰ্বত পাৰ হৈ তেতিয়াই ইয়াতো ঠিক চাউলুং চুকাফাই সেই সময়ত ঘৰুৱাভাৱে যদিও আমাৰ যিসকল উপৰিপুৰুষ আছে উপৰিপুৰুষলৈ স্মৰণ কৰি এটা নিৰ্দিষ্ট দিনত দেশ জাতি মংগলৰ বাবে কাম কৰিছিল যদিও আমাৰ চাওলুং চুকাফাই সেই সময়ত যে বৃহত্তৰ জাতিটোৰ স্বাৰ্থত যে দেশ জাতি মংগলৰ স্বাৰ্থত তেওঁলোকে সমজুৱাভাৱে মেডাম মেফি জাতি জনগোষ্ঠীৰ সমন্বয়ৰ যোগেদি অসমত বিভিন্ন খিলঞ্জীয়া জাতি যিহেতু আছে যিমানসকল জাতি আছে সেই জাতিহঁতক সমন্বয় কৰি তেখেত মেডামেফি আয়োজ ব্যৱস্থা কৰিলে আৰু সেই পৰম্পৰা আজিও আমি বতাই ৰাখিবলৈ চেষ্টা কৰিছোঁ এই নাম হলুং গাঁওবাসী বৃহত্তৰ নাম হলুং আমাৰ তিনিখন গাঁৱৰ লগ লাগি বৃহত্তৰ গাঁও আছে কাষৰীয়া আমাৰ তিনিআলি ন গাঁও কৈলাসপুৰ মদাৰখাট হুলুংগুটিবাৰিকা আদি কৰি কেওখন কাষৰ গাঁৱেও আমাক সহযোগ কৰিছে আমি এইবোৰ বছৰ একাধিক্ৰমে তৃতীয় বৰ্ষত ভৰি দিছোঁ আমি নিজৰ পৰম্পৰা তাই আহোমসকলৰ পৰম্পৰা বচাই ৰখাৰ এটা উদ্দেশ্যৰ লগতে আমি যি মহান চাউলুং চুকাফাই জাতি ঘূতা তেখেতে আমাক যি বাট পথ দেখুৱা দেখুৱালে যি জাতিয়ে সমন্বয় কেনেকৈ গঢ়িব লাগে আমি সেয়ে যিহেতু আমাৰ নাম হলুং গাঁওখন জাতি জনগোষ্ঠীয়ে এক সমন্বয় স্থান ইয়াত বিভিন্ন জাতি জনগোষ্ঠী আছে আমি সকলোৱে মিলা প্ৰীতিভাৱে আমি আজি দিনটো উদযাপন কৰিছোঁ প্ৰতি বছৰে মেদাম ভি অনুষ্ঠান আয়োজন কৰি আহিছোঁ যিহেতু সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমি বৃহৎভাৱে এই বৰ্ষটিত অনুষ্ঠিত কৰিব নোৱাৰিলোঁ গতিকে আমি নাম হলুং বাকী ৰাইজৰ সহযোগত আমি এটা আছোঁ কৈলাশপুৰ আঞ্চলিক সমিতিও সহযোগিতা আগবঢ়াইছোঁ আৰু অন্যথা আমি ভৱিষ্যতৰ দিনত আমাৰ আহোম জনগোষ্ঠীটোক আগুৱাই নিয়াৰ ক্ষেত্ৰত আমি বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিম আৰু মেডামিফি আমাৰ এইটো ধৰ্মীয় পৰম্পৰা চাউলুং চুকাফাই যেতিয়া অসমত প্ৰৱেশ কৰিছিল তাৰপিছৰ পৰাই আমাৰ মেডামিফি অনুষ্ঠান আমাৰ মৃতসকলক মৈদাম দি আমাৰ মৃতকৰ পূজা অনুষ্ঠিত কৰিছিলে আৰু অসম চৰকাৰেও আমাৰ এই মে মেডামেফি অনুষ্ঠানটোৰ প্ৰতি লক্ষ্য ৰাখি আহোম জনগোষ্ঠীটোৰ প্ৰতি সন্মান জনাই আজি প্ৰতি বছৰে একত্ৰিছ জানুৱাৰী তাৰিখত মেডাম এফি দিনটো ৰাজ্যিক বন্ধ হিচাপেও ঘোষণা কৰিছে আমি তাকো গৌৰৱান্বিত হৈছোঁ আৰু ভৱিষ্যত দিনত আমাৰ আহোম জাতিটোক সবল উপকাৰ আগুৱাই নিয়াৰ ক্ষেত্ৰত আমি সকলো ৰাইজৰ এই অঞ্চলটোৰ লগতে সমগ্ৰ আহোম জাতিটোকে আগুৱাই নিয়াৰ ক্ষেত্ৰত আমি আগবাঢ়ি আহিম ফিলবাৰীৰ পৰা সমিয়ন বৰাৰ ৰিপৰ্ট অসম টুডে'